कौन अभी चलाएगा BMW GS3 10? What's up guys, aku kura apnalke kure bhale ase mane sorayo pura kuku diyeche rati pua hoise 7ta bajate jua kotha chile kintu bortoman 7:30 bajigol gasa dhulu fresh holu aru bisar bhai roi ase 1 ghonta pura roi ase tiusokot to goi thago blok bike hoi gol call start dhuniya ke mane rati puar time to call start tu kori lolu aru tarupori mane goi asu kot eto koi asu baru aru bike pura letera hoi ase sabo pare অলপ ৰাতিপুৱাই ওলাই দিলোঁ আজি আৰু ঘড়ীটো নানিলোঁ মানে পাহৰি থাকিলোঁ এই আঁতৰ তোলালে ন মানে এনেকুৱাকৈ কিমান হ'লে কিবা এটা ৰৈ আহিয়ে উপায় নাই দিয়কচোন একচুৱেলি আজি চানডে তো চানডে বুলি এনে এটা ৰাইড প্লেন কৰিছোঁ আৰু বৰষুণ দি আছিলে ৰাতিপুৱালৈকে কিন্তু 6:30-6টামানৰ পৰা বৰষুণটো নাই দিয়কচোন বা ছুপাৰ বাইকৰ সপোনহে দেখি আছিলোঁ মই সেইকাৰণে দেৰি হৈছে হাৰ একচুৱেলি আজি গৈ আছোঁ শ্বিলং মানে ক'ব গ'লে বৰাপানীলৈকে আৰু ভাবি লৈছোঁ মানে বৰাপানীলৈকে যদি এটা ধৰি লওক কম টাইমত গৈ পাওঁ তো অকণমান বেছি দূৰলৈকে যাম মানে জোৱাই চোৱাই মাৰি দিম আৰু বৰ্তমানলৈকেতো সেইখিনিয়ে প্লেন এনেকৈ একেলগে ৰাইডত যোৱা ফিলটো মানে এক্সট্ৰিমলি বেলেগ নাই এইটো একোৰে লগতে কম্পেয়াৰ নহয় মানে একেলগে যিটো গ্ৰুপ ৰাইড কৰা যায় ন ৰাতিপুৱা টাইম তো বাজিল কেইটা চাব পাৰে মিটাৰত মোৰ 7:41 একচুৱেলি ওলোৱা প্লেন আছিলে 7টাত কিন্তু 1 ঘণ্টা দেৰি হৈ গ'ল ক'ব গ'লে চাহ তাহ খাই অহা নাই তো চাহ খাই লওঁ আৰু এই আমাৰ বিশাল ভাই মানে বাইকখন ক'ত ৰাখোঁ ক'ত নাৰাখোঁ তেনেকুৱা মানে ভাবি আছে এইটো নতুন বাইকটো য'তে ত'তে ৰাখিব নোৱাৰে হাৱাটো চেক কৰি লওঁ মানে অকণমান কম কম লাগি আছিলে তো সেইটো বাবে ৰাইডৰ পৰা মানে কি ধুনীয়া লাগে বাইকখন চাওকচোন এয়া চাব পাৰে কি অপি লাগে 50K ছাবস্ক্ৰাইবাৰ আৰু মোৰ নেক্সট ছুপাৰ বাইক আহি আছে মানে কালি টাচ কৰিলে পৰহি টাচ কৰিলে বা 1 বছৰ পিছত বা 2 বছৰ পিছত যেতিয়া টাচ কৰে 50K তো তেতিয়াই মই ছুপাৰ বাইক আনিম আৰু এইটো মানে একদম 100% ডিল আপোনালোকৰ লগত যদি মানে আপোনালোকে মোক ছাপোৰ্ট কৰে তেনেকুৱাকৈ মানে আপোনালোকক মই লম্বা লম্বা হুইলি দেখাম পাৰ বাইক হ'লে তো লম্বা লম্বা হুইলি হ'বই ন তো বতৰটো যেনেকৈ আহিছে আগৰ পৰা যদি বৰষুণ দি দিয়ে তেতিয়াহ'লেতো মামলাটো গড়বড়ে হৈ যাব দেখোন গাড়ীৰ ওপৰত গাড়ী এইটো বেলেগচোন আমাৰ বিশাল ভাই আহি আছে পিছে পিছে মানে মাজে মাজে সি আগত যায় মাজে মাজে মই আগত যাওঁ তেনেকুৱা আৰু মানে যাৰ যি মন তেনেকৈ আৰু খালি দুইটাই চেফকৈ চলাই আছোঁ ধুনীয়া আৰু আগত চাব পাৰিছে স্কুইড পাক দেখা নাই তাৰ সাপৰ নিচিনা পাক দেখা নাই বাইকখনৰ মানে কি ধুনীয়া থ্ৰটল ৰেছপঞ্চ পাই আছোঁ মানে অলপমান দিলে মানে যাব খোজে ভাবিছে নেকি আজি মোক শ্বিলং লৈ যাই আছে অলপমান বেটাৰ পাৰফৰ্ম কৰিব লাগিব আগে আগে এখন ট্ৰাক গৈ আছিলে ৰাস্তাত অকণমান মানে ভিজা আছিলে ৰাস্তাটো মানে পানী পানী হৈ আছিলে পূৰা পেক পেক হৈ গ'ল মোৰ হেলমেটৰ গ্লাছ মই কেমেৰা লেন্সখন ৰখি পিনে মুচি দিলোঁ বাৰু বাৰু এতিয়া গৈ থাকোঁ আগলৈকে অসমত ছুপাৰমেন আহি গ'ল গাইজ এয়া মই আহি পালোঁ ব্ৰহ্মপুত্ৰ ব্ৰিজ আৰু তলেৰে গৈ আছে ট্ৰেইন শ্বিলং পাৰ পিছত BMW ফুল ফান মই ল'ম মানে ফুল পাৱাৰ হ'ব আজি ফুল পাৱাৰ আহি পালোঁ খানাপাৰা আৰু খানাপাৰা মানে কি ক'ম আৰু এই আগত কৰ্ণাৰিং দুটা মাৰি ল'ব লগ আগতে আমাৰ স্কুটি ভাই পূৰা লীন ল'ব নেকি যেনেকৈ ফালি আহিছে তো ময়ে গুচি যাওঁ ব'লক লেটছ লীন গাইজ লেটছ কৰ্ণাৰ এইখন চাওকচোন ফুটটো একচুৱেল ফিলটো নাহে দিয়কচোন মানে একচুৱেল ফিলটো আহিবৰ কাৰণে মই চিফ কৰিব লাগিব এখন স্পৰ্টছ বাইকত নহয়তো নেকেড হ'লেও চলি যাব বাৰু আহি লওক আমাৰ বিশাল ভাই ক'ত বিশাল ভাই আমাৰ সিদিনাখনো কৈছোঁ যে কোনোবাৰ তাতে যদি মানে খাল আছে য'ত মানে গোৱা ফিল ল'ব বিচাৰে তো এনেকুৱা চুইমিং পুল লৈ যাব পাৰে চুইফ্টখনে কি গেপিং মাৰি আছে মানে ভয়ানক গেপিং মাৰি আছে দেখোন এতিয়া সোমালোঁ শ্বিলঙৰ ফালে ৰাইট ইণ্ডিকেটৰ দি পিনে টল আছে বাৰু মোটামুটি 2-3 কিলোমিটাৰ আগত বৰ্তমান ৰাস্তাটো অলপমান বেয়া হৈছে আগতকৈ কিন্তু একদম প্ৰথমতে পোনপ্ৰথমতে যেতিয়া মানে ৰাস্তাটো আছিলে ন বনোৱা আছিলে তো কি গুলি আছিলে এই মই মানে 390 থকা টাইমত তো সেইটো টাইমত কি ধুনীয়া ৰাস্তা আছিলে মানে পিন পিনা আছিলে ৰাস্তা এটা ৰাইডিং স্কোৱাড ভাল লাগিব মানে কৰ্ণাৰিং হ'ব আজি কৰ্ণাৰিং এটা দুটাকৈ মাৰি আছোঁ আৰু আগত
korilak moy switch korilam karon mo koisilu na je silang kwa bisode moy switch korim BMW to BMW sola mane okoman din tu besike lobo parim sage ya agot dekhibo parise tolget ahi palu aru amar bisal bhai dekha dekhe nai tia loke to agot goi mane rokhim bolok tak apun abhi chalayega BMW GS310 और वो भी कॉर्नर्स पर तो केने लागिबो गाइस पूरा हिरे हिरे आइ गोल जे माने कॉर्नरिंग कॉर्नरिंग तने के तो ब्लॉक कॉर्नरिंग मारू माने फिले बेले फिली होइ गोल आरो एटिया लेट्स गो व्हीलिंग एरिया के माने यात्रा न होय माने कोब गले लेट्स फिल द BMW इन द कॉर्नर्स दिन लबो कारणे माने एटा इशू होय असे इतु होल हाइट टू आरो माने सस्पेंशन टू इमाने सॉफ्ट न होय खनर মানে কি কম আর ওই লিনট মানে যদি অলপমান জার্কিং হয় তো ডাইরেক্ট বাইকখন এনে এনেকে হয়ে যাব তো অলপ সেফলি চলাম কারণ মূর বাইক নহয় বেলেগর বাইক যেটা করোনা টাইম আছিল তো করোনা টাইমত ইয়াতে এন্ট্রি করাই যাব লগা আছিল কর্নারটো লই থাকা টাইমত আগর ব্রেক ফুলত প্রশ্ন করব সর ব্রেক ইউজ করব কিন্তু অকমান অকমানকে এনেকুৱা নহয় যে পুরা মানে দবাই দিলে তো দবাই দিলে তো স্কিড হয়ে যাব ন আর মানে ABS থাকা বাইক হলেও কি হব বাইকখন এনেকৈ গৈ পিনে মানে ট্ৰেকশ্যন ধৰিব নোৱাৰিব ন ডাইৰেক্ট এনেকৈ মাৰি দিব তো সেইটো বাবে বহুত ৰিস্কি বাৰু আমি গৈ থাকোঁ বৰাবানীলৈকে যোৱা প্লেন আছিলে আমাৰ কিন্তু আমি যাম ডাইৰেক্ট শ্বিলং ভিউ পইণ্টলৈকে কাৰণ গৈয়ে আছোঁ যিহেতু ডাইৰেক্ট ভিউ পইণ্টে যাওঁ মানে বাইকখন বহুত লাইট ৱেট কাৰণে মানে অলপ কৰ্ণাৰিঙত অলপমান প্ৰব্লেম হোৱা টাইপ লাগে হিমালয়ানখন অলপমান মানে কৰ্ণাৰিঙত অলপ বেছি ভাল লাগে কাৰণ ৱেট আছে ন পুৰা মানে ৰাস্তাত পুৰা লাগি থাকে বাইকখনত আপোনালোকৰ ধৰি লওক ক্ৰেছ গাৰ্ড টেষ্ট গাৰ্ড একো লগোৱা নাই তো সেইটো বাবে মানে ক'ব গ'লে যদি বাই চান্স যদিও ক্ৰেছ হৈ যায় তো বাইকখনৰ বহুত লোকচান হ'ব তো সেইটো বাবে ছেফলি চলাব লাগিব মানে বাইকখনৰ হেণ্ডেলিংটো ইমানে পাতলা সেইটো কাৰণে মানে কৰ্ণাৰিঙত মানে ইমান কনফিডেন্স অহা নাই মোৰ নাজাৰা কেনেকুৱা লাগিছে সেইটো কওক সেউজীয়া সেউজীয়া গছ গছনি তাৰে উপৰি এতিয়া এটা বস্তুৰ খালি কমি হৈ আছে সেইটো হ'ল নদী এটা তো সেইটোও পাই যাম বাৰু বৰাপানীত জাম হৈ গৈছে মানে ট্ৰাকবোৰ লাহে লাহে যায় ন কাৰণ ফুল লোডত থাকে তো লোড বেছি হ'লে সিহঁতে যদি আৰু কৰ্ণাৰিং মাৰি দিয়ে তো দিগদাৰ হ'ব তো এইখন কি স্পঞ্জৰ দুখন কিবা এইখিনি হৈছে আপ আপ হ'লে পুৰা লিন নল'ব কাৰণ বহুত কথা আছে চাব যে ৰাস্তাটো ডিজেল চিজেল পৰি থাকিলে ন ডাইৰেক্ট ব্ৰেকিং কৰি বাইকখন শ্ল' কৰি ল'ব মানে মই আপোনালোকক অকণমান অকণমানকৈ মানে যিহেতু মই আহিছোঁ যিহেতু এটা ভিডিঅ' বনাই আছোঁ তো সেইটো কাৰণে আপোনালোকক মই অকণমান অকণমান টিপছো দি আছোঁ যাতে আপোনালোকে শিকিব পাৰে কিবা এটা তো সেইটো বাবে আৱাজটোতো ঠিকে আহি আছে চাগে পৰহিলৈকে মোৰ ৰড মাইক আহি আছে তো ৰড অহাৰ পিছত টেনশ্যনে নাই চাওকচোন হেণ্ডেলটো চাওক হেণ্ডেল চাওক কি পাতলা মানে বহুত পাতলা হেণ্ডেল টায়াৰটোও মানে কৰ্ণাৰিঙৰ কাৰণে নহয় যিমান কেইখন মানে এডভেঞ্চাৰ বাইক আছে ন তো সেই বাইকত মানে একচুৱেলি টায়াৰটো আহে অফ ৰোডিঙৰ কাৰণে তো সেইটো কাৰণে মানে অলপমান বেছি লিন হৈ গ'লে ন ডাইৰেক্ট এনেকৈ টানি নিয়ে কাৰণ টায়াৰ কণ্ডিশ্যনটো অনলি ফৰ অফ ৰোড থাকে আৰু আমাৰ এনে নৰ্মেলি ৰাস্তাত মানে চলোৱাৰ কাৰণে থাকে কিন্তু মানে লিন লোৱাৰ কাৰণে নহয় এইবিলাক টায়াৰ মানে ফ্ৰণ্ট ABSটো মই চেক কৰিলোঁ ৰিচেণ্টলি তো পাৱাৰ বঢ়িয়া পাইছোঁ বাকী এনে অ'কে আছে চব অকণমান ৱেইট কৰি দিওঁ কাৰণ আমাৰ বিশাল ভাই এতিয়ালৈকে আহি পোৱা নাই কাৰণ বহুত মানে কৰ্ণাৰিং আছিলতো সেইটো বাবে আৰু হিমালয়ানখন মানে ক'ব গ'লে যিমান যি নহওক অলপ আপ আছিলে তো সেইটোত মই বিশাল ভাইক কৈ থৈছিলোঁ যে মানে যদি এনেকৈ আপ থাকে ন কৰ্ণাৰিঙত তো তেতিয়া বেছি লিন নল'বা কাৰণ ক্ৰেছ হোৱাৰ চান্স বেছি হৈ যাব ডাবল ষ্টেণ্ড আছে কাৰণে তো সেইটো বাবে আমাৰ বিশাল ভাই লাহে লাহে আহিছে ছেফ টু ছেফ আৰু বিশাল ভাই আহি পালে মোৰ হিমালয়ানত আৰু কৰ্ণাৰিং নামাৰা নহয় মাৰি আছে লাহে ধীৰে কিন্তু মানে অভাৰ লিন লোৱা নাই আৰু কাৰণ যিমানেই নহওক এডভেঞ্চাৰ বাইক ন সেইটো বাবে মই অকণমান স্পীডত মাৰি দিওঁ বলক লিনকেইটা
অলমান জাম্পিং আছে বাৰু এই জাস বিশাল ভাই মানে মোৰ সাইডত আহি গৈছিলে কি যে হ'ব এই মানে গোপ্রোটো লগাই দিছো চার্জত আৰু তাৰ পৰি তাৰে লগতে মই ব্লগিংও কৰি আছো মানে 20% আহি গৈছিলে বেটাৰি আৰু মই মানে ঘৰতে ফুল চার্জ কৰি আনিছিল কিন্তু মানে কি কম আৰু বহুতটা মানে ক্লিপস লোৱা গল তো সেইটো ভাবে মানে চার্জ শেষ হৈ গৈছিলে এতিয়া মানে তারডাল পুরা লটকি আছে মোর বেগর পরা গোপ্রোটো লৈকে আৰু মানে কি মই ভাবিছিলোঁ যে মানে এতিয়া ৰেকৰ্ড নকৰোঁ আৰু কিন্তু মানে কমপ্লিট ব্লগটো আপোনালোকক দেখাব লাগিব ন তো সেইটো ভাবে মই এনেকৈ লৈ লৈছোঁ বাৰু অকণমান বাৰু কষ্ট হ'ব কাৰণ বতাহত তাৰদাৰ পুৰা কোবাই থাকে ন তো সেইটো ভাবে লাহে লাহে গৈ আছোঁ আৰু আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব প্লাছ ভিডিঅ'টো লাইক কৰি দিব কাৰণ আপোনালোকৰ বাবে মই ইমানখিনি কৰি আছোঁ উপায় নাই আৰু এই তাৰডালৰ কাৰণে ইমান ফালিব পৰা নাই মানে তাৰডালৰ কাৰণে মানে অলপমান প্ৰব্লেম হৈছে নহ'লেতো কথা নাই বাৰু যাম বা জামটো বঢ়িয়া আছিলে দেই এনেকুৱা ৰাস্তা দেখিলে মানে ৰখাব নোৱাৰোঁ নিজক ট্ৰাকৰ মাজেৰে গেপিং হুইলি এই বতৰটো পাল ভৰমে চেঞ্জ হৈ যায় মানে অকণমান আগতে ৰ'দ দি আছিলে এতিয়া পূৰা মানে ঠাণ্ডা ঠাণ্ডা বতাহ আৰু লগতে বতৰটোও দেখিব পাৰিছে ডাৱৰীয়া তো শ্বিলং ভিউ পইণ্টলৈকে যাওঁ আৰু তাতে অকণমান ৰেষ্ট কৰিম আৰু গোপ্রোটোও চাৰ্জ কৰিব লাগিব ভালদৰে মানে বাৰে বাৰে এই চাৰ্জিং পইণ্টটো বাহিৰত আহি আছে এয়া আহি পালোঁ বৰাপানী আৰু আমি যাম চিধা মানে শ্বিলং ভিউ পইণ্টলৈকে কি ঘানা জংগল আৰু শ্বিলং ভিউ পইণ্ট আছে অকণমান আগত যাই নাপাওঁ নাপাওঁ লাগি আছে দেখোন কেতিয়া যে পাম এই আগত পালোঁ চাগে ফাইনেলি আহি পালোঁ শ্বিলং ভিউ পইণ্ট বাকী এনেই ফটোশ্বুট টটোশ্বুট কৰি লওঁ ইয়াত আৰু আপোনালোকে আটাইবোৰ ফটো পাব ইনষ্টাগ্ৰামত তো আপোনালোকে যদি এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তো প্লিজ গো এণ্ড ফ'ল' চেম ডট কাশ্যপ SAM.KASHYP তো ঠিক আছে ফটো শ্বটো উঠি লওঁ বিশাল ভাই আমাৰ ভিউ এনজয় কৰি আছে শ্বিলং ভিউ পইণ্টৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া মানে মই এখন পাহাৰ দেখিছিলোঁ য'ত মানে ধুনীয়া অফ ৰোডিং হ'ব পূৰা ওখ তো এবাৰ হিমালয়ানখন তাত উঠাই চাম দেখিব পাৰিছে এইখন পাহাৰ পূৰা ওখ তো হিমালয়ানেৰে আজি চাওঁ উঠিব পাৰোঁনে নোৱাৰোঁ পাহাৰখন তো এবাৰ ট্ৰায়েল মাৰি শুবলক যে ভোলে বাবা কি তো এ ৰাহাৰ ট্ৰায়েল অহ ইয়াত ঘূৰাব টান হ'ব দেখোন দাবি কৈছে অফ ৰোডিং ৱেণ্ট ৰং গাইজ তো ইয়াত ঘূৰাব লাগিব বাইকখন আৰু ইয়াত ঘূৰাই পিনে আৰু লৈ যাম ডাইৰেক্ট পাহাৰৰ তলতে পৰি যাওঁ নেকি আৰু একো নাই বাৰু ৰাস্তা নিজে বনাম নে কি বলক বলক সেয়ে চাব পাৰে ডাউনত তো যাওঁ বলক মানে ভাল লাগিল আহি এবাৰ তো ট্ৰায়েল অসম ভাল লাগিলে গৈ পিনে ধৰি লওক একদম মানে কৰ্ণাৰটোৰ এণ্ডত মানে ৰাখি থাকে ন তো তেতিয়া মানে আপোনালোকৰ মানে পূৰা ফ'কাচিং মানে থাকিব প্লাছ বাইকখনো মানে সেইটো ছাইডতে আপোনালোকে লৈ যাব পাৰিব ধুনীয়াকৈ তো আপোনালোকে নিশ্চয় বুজি পাইছে তো আৰু এবাৰ দেখাই দিছোঁ চাওক মই কৰ্ণাৰিং মাৰিলে এনেকৈ মাৰোঁ এইবাৰ এনেকৈ লিন কৰিলে এইবাৰ এনেকৈ চাইছোঁ ন বস্তুটো এইটোৱে খানা আমি খাই ল'লোঁ ধুনীয়াকৈ চৰ্দাৰ জী ধাবাত আৰু বঢ়িয়াকৈ মটন চটন মাৰি ল'লোঁ
এতিয়া গৈছো আকৌ গুৱাহাটীৰ ফালে আৰু গুৱাহাটীৰ পৰা ঘৰ বেলেগ একো মানে ৰখা প্লেন নাই খালি মানে মোটা চোটা লাগিলে ৰখিম আৰু বেলেগ প্লেন নাই এতিয়া জামবোৰ দেখিব পাৰিছেনে আপোনালোকে তো মই আহি পালোঁ সেয়া গুৱাহাটী মানে যাম মানে গুৱাহাটী আৰু আপোনালোকে বুজি পাইছে নিশ্চয় মই বাৰে বাৰে যামতে ক্লাচ পাত মানে মাৰিব লাগে গিয়াৰটো ডাউন দিব লাগে আপ দিব লাগে তো মানে তেনেকৈ ইমান হাৰ্ড ক্লাচ ন এই মানে এংগেলটো পুৰা বিহাই গৈছে আৰু এই BMWখন চলাই চলাই মানে ইমানে মানে লাইট লগা হ'ল সেইখন তো এইখনৰ ক্লাচ মানে বহুত ৰাফ ৰাফ লগা হ'ল মোৰ একদম টাইট টাইট যাওঁ তুমি অলপ বিষ্ট সহ্য কৰাচোন এইখনৰ ক্লাচটো ইমানে টান আৰু এইখনৰ ক্লাচ চকচোন কি মজা মানে সেইকাৰণে মই চিফ্ট কৰি লৈছোঁ এই জাম্মাখানত মই নৰু এখন চলাব এটা বিশাল ভাইৰ বাইকখন লোৱাৰ লগে লগে মানে মই গাই বিশাল ভাই ক'ত বাৰ হৈ থাকিল আহি পালোঁ এয়া টিহু চক মানে টিহু চকৰ পৰা ভিতৰতে আহিছোঁ ঘৰৰ পিনে যাই আছোঁ আৰু বিশাল ভাইক কৰি দিলোঁ বাই বাই মানে বিশালৰ কাম আছে তো সেইটো বাবে আহি পালোঁ ঘৰ আৰু মই আপোনালোকক লগ পাইছোঁ মোৰ নেক্সট ব্লগত টিল দেন বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ গাইছ